কম্পিউটাৰটো বৰ্তমান অন আছে আমি ভিডিঅ'টো দেখাব ট্ৰাই কৰিম কেনেকৈ এটা প্ৰচেছৰ লগাব পাৰি বা প্ৰচেছৰৰ কোড থাকে ঠিক আছে তো তাৰ কাৰণে তোমালোকে জানিব লাগিব যে এইখন আমাৰ কি ফেন হয় প্ৰচেছৰ ফেন বা CPU ফেন বুলি কওঁ আমি তো CPU ফেনৰ কিয় কয় কাৰণ ইয়াৰ তলতে আমাৰ কি থাকে CPU চেন্ট্ৰেল প্ৰচেছিং ইউনিট বা প্ৰচেছৰ বা মাইক্ৰ'প্ৰচেছৰটো ইয়াৰ তলত থাকে তো আমি ইয়াক যদি কেতিয়াবা প্ৰচেছৰটো আমি বেলেগ আমি লগাবলগীয়া হয় কিবা কাৰণত বেয়া হ'ল ধৰা আমি যদি লগাবলগীয়া হয় তেতিয়াহ'লে আমি CPU যিখন ফেন থাকিব সেইখন আমি খুলিব লাগিব তাৰ কাৰণে আমি কি কৰিম ইয়াক প্ৰথমতে আমি মেচিনটো বন্ধ কৰি ল'ব লাগিব মেচিনটো বন্ধ কৰি ল'ব লাগিব মেচিনটো বন্ধ হোৱাৰ লগে লগে পাৱাৰটো অফ কৰিব লাগিব পাৱাৰটো অফ কৰা মেচিন টোটেলি পাৱাৰ অফ আমি এতিয়া কি কৰিম ফেনখন খুলিব লাগিব ফেনখন খুলি দিয়া আৰু ইয়াৰ যিটো কানেকশ্যন থাকিব মাদাৰবোৰ্ডৰ লগত আমি ফেনখন স্ক্ৰুকেইটা লুজ কৰি ল'ব লাগিব তো চাৰিওফালৰ স্ক্ৰুকেইটা লুজ কৰি লোৱা খোলা হৈ যোৱাৰ পিছত আমি কি কৰিম ইয়াক ধুনীয়াকৈ ৰিমুভ কৰিম ইয়াৰ পৰা হৈ গৈছে আমি সুন্দৰকৈ ইয়াক চাইড কৰিম তো এইটো দেখিছে আপোনালোকে এইটো হৈছে প্ৰচেছৰ প্ৰথমতে ইয়াৰ এইডাল লিভাৰডাল গুচাই ল'ম তাৰপিছত এইটো প্ৰচেছৰটো আমি কেনেকৈ উঠাম দুটা চাইডত ধৰি লাহেকৈ উঠাম এটা মন কৰিব যে আমাৰ এটা এৰোচিন আছে দেখিছে আপোনালোকে এইটো এৰোচিন আৰু ইয়াতো এটা এৰোচিন দেখা পাব আপোনালোকে ইয়াতে এটা এৰোচিন দেখা পাব এই ইয়াত এৰোচিন এটা দেখা পাইছে লক্ষ্য কৰিলে দেখা পাব আপোনালোকে এইটো চাওক এৰোচিন এটা ইয়াত এইটো এৰোচিন দেখিছে এইটো এৰোচিন তো মানে হৈছে এই এৰোটো ইয়াৰ লগত মিলিব লাগিব কি কৰিম এতিয়া আমি ইয়াৰ এইটো লিভাৰ ন এইটো আমি এইটো খুলিলোঁ ইয়াতে এইটো হৈছে পিন আগতে ইয়াত পিন আছিলে তো এইটো পিনলেছ হয় এইটো হৈছে ফিমেল এইটো মেল প্ৰচেছৰ ঠিক আছে এইটো মেল প্ৰচেছৰ বহুত ডাষ্ট জমা হৈছে ইয়াত তো এইটো আমাৰ কোৰ হয় যে প্ৰচেছৰৰ ঠিক আছে তো ইয়াত যিখিনি লিকুইড লাগি আছে এইটো কোৱা হয় থাৰ্মেল পেষ্টে কি কৰিব যিটো আমাৰ প্ৰচেছৰ ফেনৰ তলত যিটো হিটচিং থাকিব হিটচিং আৰু ইয়াৰ মাজত যিটো এটা গেপৰ লেয়াৰ এটা লাগিব সেইটো আমি থাৰ্মেল পেষ্টৰ হয় লগাই থৈ দিওঁ এইটো এতিয়া ড্ৰাই হৈছে ইয়াত আমি ইয়াত সময় ইয়াত আমি কি দিব লাগিব থাৰ্মেল পেষ্ট লগাব লাগে এইটো ড্ৰাই হৈ গৈছে আমি এতিয়া মন কৰিম যেতিয়া লগাম এইটো যাতে এৰৰ লগত এইটো এৰো মিলি যায় তো আমি সুন্দৰকৈ ইয়াত লাহেকৈ বহাই দিম যাতে প্ৰচেছৰটো কোনো ধৰণৰ পিন ভাঙি নাযায় তো তাৰ কাৰণে আমি ধুনীয়াকৈ লগালোঁ আৰু লাষ্টত আমি প্ৰেছাৰ দি কিনে লিভাৰডাল লগাই দি দিম এইটোৱে প্ৰচেছৰ লগোৱা নিয়ম ইয়াত তাৰপিছত আমি কি কৰিম ফেনখন ফিটিং কৰোঁতে আমি চাম যাতে যিটো ইয়াৰ ৱেৰটো কেতিয়াবা চুটি থাকে তাৰ কাৰণে যিটো ছাইডত আমাৰ প্ৰথমতে ইয়াত কানেকশ্যনটো কৰি ল'ব এইটো 4 পিন ইয়াত চাওক 4 পিন আমাৰ CPU যিটো পাৱাৰ থাকিব 4 পিন কানেক্টৰ এইটো আমি এনেকৈ লগাম তাৰপিছত আমি ইয়াৰ হোলৰ লগত মিলাই দিম যেটা
হোলকেইটাৰ লগত মিলাই দিম তাৰপিছত আমি কি কৰিম ইয়াৰ এটা এটাকে লাহে লাহে অলপ অলপকৈ আমি ইয়াক আমি পিনকেইটা লগাব লাগিব এটা এটা সাইড অলপ অলপকৈ প্ৰেসাৰ দি লগাই দিব লাগিব একেলগে এটা সাইড টাইট নিদিব সকলো সাইডৰ পৰা টাইট দি দিও এতিয়া পাৱাৰটো আমি দিম পাৱাৰটো দি দিয়া এটা দেখিছে আপোনালোকে এটা আমি সব ফালৰ পৰা অলপ অলপকৈ টাইট দি গৈছো কাৰণ নহয় পাৱাৰটো দি দিয়া পাৱাৰটো পাইছে এতিয়া আমি মেচিনটো অন কৰিম মেচিনটো অন কৰিবৰ কাৰণে আমি কি কৰিম আমাৰ যেহেতু সুইচ বাটন নাই আৰু সুইচ বাটন নাই যেহেতু আমি ফ্ৰন্ট পেনেলৰ যেটো পাৱাৰ সুইচ পিন দুটা আমি চুই দিব লাগিব চুই দিয়াৰ লগে লগে আমাৰ মেচিনটো ফেনখন ঘূৰিছে আমি চাও আমাৰ ডিসপ্লে আহিছে না নাই আমি চেক কৰি দিও আমাৰ ডিসপ্লেটো শো কৰিছে না নাই আমি দেখা পালো ডিসপ্লেটো আমি পাই গলো মানে আমাৰ যদি প্ৰসেসৰ কেতিয়াবা বেয়া হয় তেতিয়াহলে কোনো ধৰণৰ ডিসপ্লে নাহিব RAM বেয়া হলে যেনেকৈ ডিসপ্লে নাহে তেনেকৈ প্ৰসেসৰ নাহিলেও কোনো ধৰণৰ আউটপুট আমি ডিসপ্লে দেখা নাপাম তো ইয়াৰ পৰা আমি গম পালো যে আমি সম্পূৰ্ণ সঠিকভাৱে আমি প্ৰসেসৰটো লগাব পাৰিছো ধন্যবাদ